নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে নিও এগ্ৰিকেয়াৰ ফলৰ পৰা পোষ্ট মুকলি কৰিছে ডিলাৰ কোঅৰ্ডিনেটৰ বিভাগত এগ্ৰিকালচাৰ ডিপাৰ্টমেন্টৰ আন্ডাৰত এই পোষ্টটো মুকলি কৰা হৈছে ইয়াৰ কাৰণে কোৱালিফিকেশন গ্ৰেজুৱেট এনি ডিসিপ্লিন বিচৰা হৈছে আৰু মেন্ডেটৰী ল্যাঙ্গুৱেজ ইংলিশ আসামিজ বেংগলী তো এই তিনটা ল্যাঙ্গুৱেজ আপোনালোকে ভালদৰে জনা হ'ব লাগিব তো যিসকল আগ্ৰহী হয় এই পোষ্টটোৰ কাৰণে ইছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 9864067226 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 16 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মিনি ৰিক্ৰুটমেন্ট ড্ৰাইভ ফৰ দিব্যাংগ স্পেশাল এবেলড ক্যান্ডিডেট ফিজিক্যালি যি সকল হিন্দি হ্যান্ডিক্যাপ তো সেই সকলে আবেদন কৰিব পাৰিব বাকি সকলে আবেদন নকৰিব যোৱাকালি এজনে কমেন্ট কৰিছিল যে দিব্যাংগ পোষ্ট আনিব লাগে আৰু আজি দিব্যাংগ পোষ্টটো মুকলি কৰা হৈছে তো আপোনালোকে যদি আগ্ৰহী হয় যিজনে কমেন্ট কৰিছিল তেওঁলোক আবেদন কৰি ল'ব পাৰিব এই পোষ্টটোৰ কাৰণে অনলি হ্যান্ডিক্যাপ ক্যান্ডিডেট সকলেহে জবটোৰ কাৰণে আবেদন কৰিব ইয়াতে টোটাল 4টা পোষ্ট মুকলি কৰা হৈছে ইয়াতে পাৰ্টিসিপেট কোম্পানী নেমটো হৈছে আইটিসি প্লাছবাৰী কামৰূপ তো আইটিসি কোম্পানীয়ে ইয়াতে পাৰ্টিসিপেট কৰা হ'ব এলিজিবিলিটি শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে 12 পাছ আইটিআই ইঞ্জিনিয়াৰিং ট্ৰেড বিএসসি তো যি সকলে 12 পাছ কৰিলে সেই সকলে আবেদন কৰিব পাৰিব যি সকলে ইঞ্জিনিয়াৰিং ট্ৰেডৰ ওপৰত আইটিআই কৰিলে সেই সকলে আবেদন কৰি ল'ব পাৰিব আৰু বিএসসি সকলে আবেদন কৰিব পাৰিব ক্যান্ডিডেট মাস্ট হেভ এ পাস উইদিন দা লাষ্ট 3 ইয়াৰ লাষ্ট 3 বছৰৰ ভিতৰত যি সকলে এই কোৱালিফিকেশন পাস কৰিছে ইয়াতে যি সমূহ কোৱালিফিকেশন বিচৰা হৈছে সেই সকলে আবেদন কৰিব পুৰণা ক্যান্ডিডেট সকলে আবেদন নকৰিব ডিসেবিলিটি ক্যাটেগৰীখিনি ইয়াতে মেনশন কৰি দিয়া হৈছে চাই ল'ব আৰু এই পোষ্টটো আপোনালোকক প্ৰথম 1 বছৰ এপ্ৰেন্টিসশিপ হিচাপে কাম কৰা হ'ব ট্ৰেইনিং লোৱা হ'ব আৰু ট্ৰেইনিংটো সাকসেসফুল হোৱাৰ পিছত আপোনালোকৰ পোষ্টটো ৰেগুলাৰ হৈ যাব স্যালাৰি এজ পাৰ কোম্পানী ৰুলছ কোম্পানী আন্ডাৰত যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি আপোনালোকক দিয়া হ'ব জবটো কৰা বাবদ আপোনালোকে এটা ইন্টাৰভিউ দিব লাগিব 15 জুলাইত ইয়াৰ কাৰণে ইন্টাৰভিউ লোৱা হ'ব অহাকালিলৈ উইটনেছডে দিনা টাইমিংটো মেনশন কৰা হৈছে 11 বজাৰ পৰা ওয়াক-ইন ইন্টাৰভিউ আৰম্ভ হ'ব আৰু ইয়াতে ভেন্যুটো মেনশন কৰা হৈছে ডিস্ট্ৰিক্ট এমপ্লয়মেন্ট এক্সচেঞ্জ এণ্ড মডেল কেৰিয়াৰ চেণ্টাৰ এমচিসি গুৱাহাটী ৰেহাবাৰী গুৱাহাটী তো ইয়াতে যোনটো ভেন্যু মেনশন কৰিছে এই এড্ৰেছতে আপোনালোকে ইন্টাৰভিউটো এটেন্ড কৰি ল'ব জবটো আবেদন কৰাৰ আগত এলিজিবল ক্যান্ডিডেট সকলে ৰেজিষ্টাৰ কৰিব লাগিব অনলাইন যোগে তো ইয়াতে লিংকটো দিয়া হৈছে অনলাইন যোগে আপোনালোকে আবেদন কৰাৰ আগত ৰেজিষ্টাৰ কৰি ল'ব লাগিব আৰু যি সকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি দিব কেনেকৈ আপোনালোকে ৰেজিষ্টাৰ কৰিব পাৰিব মই ভিডিঅ'টোত শেষলৈ আপোনালোকক দেখাই দিম ভিডিঅ'টো কমপ্লিট শেষলৈকে চাই যাব আকৌ এবাৰ কৈ দিছো এই পোষ্টটো অকল ফিজিক্যালি যি সকল হ্যান্ডিক্যাপ তেওঁলোকেহে আবেদন কৰিব বাকি সকলে আবেদন নকৰিব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হেমাভি মটৰছ ৰিক্ৰুটমেন্ট পোষ্ট মুকলি কৰা হৈছে প্ৰথম পোষ্টটো সেলছ মেনেজাৰৰ বিভাগত এটা পোষ্ট আৰু ইয়াৰ কাৰণে অনলি মেল ক্যান্ডিডেট বিচৰা হৈছে জব লোকেশনটো হৈছে নৰ্থ লখিমপুৰ এজ লিমিট এবভ 21 ইয়াৰ্স বিচৰা হৈছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেচন কৰা সকলে আবেদন কৰিব পাৰিব আৰু তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব এক্সপেৰিয়েন্স বিচৰা হৈছে মিনিমাম 3 বছৰ অটোমোবাইল সেলছ মেনেজাৰৰ ওপৰত এক্সপেৰিয়েন্স থাকিব লাগিব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে সেলছ এক্সিকিউটিভ বিভাগত এই বিভাগত 20টা পোষ্ট মুকলি কৰিছে অনলি মেল সকলে আবেদন কৰিব পাৰিব জব লোকেশনটো হৈছে নৰ্থ লখিমপুৰ এজ লিমিট এবভ 21 ইয়াৰ্স বিচৰা হৈছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেচন বিচাৰিছে যি সকলে গ্ৰেজুৱেচন কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব এক্সপেৰিয়েন্স 2 বছৰ অটোমোবাইল সেলছ এক্সিকিউটিভৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ পিছতে পোষ্ট আছে সিএক্সএম
বিভাগত এটা পোষ্ট মুকলি কৰিছে আৰু ইয়াৰ কাৰণে অনলি ফিমেল কেণ্ডিডেট বিচৰা হৈছে এই জবটো নৰ্থ লখিমপুৰত মুকলি কৰা হৈছে এজ লিমিট এবভ 21 ইয়াৰ্ছ বিচৰা হৈছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেশ্যন বিচাৰিছে যিসকলে গ্ৰেজুৱেশ্যন কৰিলে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেঞ্চ দিয়া হ'ব এক্সপিৰিয়েন্স 2 বছৰ অটোমোবাইল সেলছ এক্সিকিউটিভ ওপৰত এক্সপিৰিয়েন্স বিচৰা হৈছে এই জব কেটা আবেদন কৰাৰ পাছত আপোনালোকে 1 টকাও ফিজ পে কৰিব নালাগে ফ্ৰীকৈ আবেদন কৰিব পাৰিব তো যিসকল ইন্টাৰেষ্টেড হয় এলিজিবল ক্যান্ডিডেট সকলে এতে ওয়াক ইন ইন্টাৰভিউ দিব লাগিব আপোনালোকে ইন্টাৰভিউ ডেটটো মেনশন কৰা হৈছে 25 জুলাই তাৰিখে ইয়াৰ কাৰণে ওয়াক ইন ইন্টাৰভিউ লোৱা হ'ব টাইমিংটো হৈছে 11 বজাৰ পৰা আৰু ইয়াতে ভেন্যুটো মেনশন কৰা হৈছে হুবনচিৰি টাটা মটৰ্ছ NS 15 হাতিলুং নৰ্থ লখিমপুৰ আসাম 787031 যোনটো ইয়াতে এড্ৰেছ মেনশন কৰিছে এই এড্ৰেছতে যিসকল ইন্টাৰেষ্টেড হয় ইন্টাৰভিউটো এটেন্ড কৰি আহিব ইন্টাৰভিউ যেতিয়া আপোনালোকে দিবলৈ যাব ইন্টাৰভিউ দিবলৈ যাওঁতে আপোনালোকৰ যিসমূহ শিক্ষাগত অৰ্হতাৰ সাৰ্টিফিকেট মাৰ্কশিট লগতে আপোনালোকৰ পেন কাৰ্ড আধাৰ কাৰ্ড আৰু আপডেটেড ৰিজিউম লগত লৈ যাব হাৰ্ড কপি আৰু জেৰক্স কপি লগত লৈ যাব কন্টাক্ট নম্বৰ দিয়া হৈছে ইছুক প্ৰাৰ্থীসকলে জবটোৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে 9954509153 এই নম্বৰটো যোগাযোগ কৰি ল'ব আৰু এটা মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা ৰিজিউম সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্টেড মেনশন কৰা হয় নাই ইছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি ইন্টাৰভিউ নামত বা আবেদন কৰা নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে প্ৰাইম প্ৰপাৰ্টিছৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ফিমেল CRM এক্সিকিউটিভ বিভাগত যিসকল আগ্ৰহী হয় ইয়াতে এটা WhatsApp নম্বৰ দিয়া হৈছে 9854050009 এই নম্বৰটোত WhatsAppৰ যোগেৰে আপোনালোকৰ আপডেটেড বায়োডাটা বা CVখন সেন্ড কৰি এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 15 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আসাম পেট্ৰকেমিকেল লিমিটেড ৰিক্ৰুইটমেন্ট পোষ্ট মুকলি কৰিছে আসাম পেট্ৰকেমিকেলৰ ফালৰ পৰা ইয়াতে এপেন্ডিক্সৰ বিভাগত পোষ্ট মুকলি কৰিছে টোটেল 20টা পোষ্ট মুকলি কৰা হৈছে ডিসিপ্লিন ওয়াইজ ভ্যাকেন্সি সমূহ ভাগ কৰি দিয়া হৈছে তো যেটো মেকানিক্যাল পোষ্ট এই পোষ্টৰ কাৰণে 6টা সিট ডিপ্লোমা সকলৰ কাৰণে 2টা আৰু ITI সকলে 4টা ইলেক্ট্ৰিকেলৰ কাৰণে 6টা পোষ্ট ডিপ্লোমা সকলৰ কাৰণে 4টা ITI সকলৰ কাৰণে 2টা ইয়াৰ লগতে ইনস্ট্ৰুমেন্টছনৰ সকলৰ কাৰণে 4টা পোষ্ট মুকলি কৰিছে ডিপ্লোমাৰ কাৰণে 2টা আৰু ITI ৰ কাৰণে 2টা সিভিলৰ কাৰণে 2টা পোষ্ট মুকলি কৰিছে ডিপ্লোমা সকলৰ কাৰণে 2টা ITI সকলৰ কাৰণে পোষ্ট নাই যিসকল ডিপ্লোমা কৰিলে তেওঁলোকৰ কাৰণে 2টা পোষ্ট মুকলি কৰিছে তাৰ পিছতে আছে কেমিকেলৰ বিভাগত 2টা পোষ্ট ডিপ্লোমা সকলৰ কাৰণে মুকলি কৰা হৈছে ITI ৰ কাৰণে নাই টোটেল 20টা পোষ্ট মুকলি কৰিছে ডিপ্লোমা সকলৰ কাৰণে 12টা আৰু ITI সকলে 8টা ইয়াতে আপোনালোকক দৰমহা দিয়া হ'ব যিসকল ITI পাস ডিপ্লোমা হোল্ডাৰ ক্যান্ডিডেট তেওঁলোকে পাব 8200 পৰা 9600 টকা পৰ্যন্ত প্ৰতি মাহে স্যালাৰি পাই যাব আৰু বাকি যিসকল ডিপ্লোমা বা ইঞ্জিনিয়াৰিং হোল্ডাৰ ক্যান্ডিডেট তেওঁলোকে 10900 টকাকৈ স্যালাৰি পাই যাব ইয়াতে আপোনালোকৰ ট্ৰেইনিং পিৰিয়ড থাকিব ডিউৰেচন অফ এপ্ৰেন্টিসশিপ ট্ৰেইনিং তো আপোনালোকক জবটো ৰেগুলাৰ হোৱাৰ আগতে আপোনালোকৰ এটা ট্ৰেইনিং লোৱা হ'ব আৰু সাকসেসফুলি ট্ৰেইনিংটো কমপ্লিট কৰাৰ পিছত আপোনালোকৰ পোষ্টটো ৰেগুলাৰ হৈ যাব জব লোকেশনটো মেনশন কৰা হৈছে আসাম পেট্ৰকেমিকেলছ লিমিটেড নামৰূপ শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে ইঞ্জিনিয়াৰিং ডিপ্লোমা ITI সকলে আবেদন কৰিব পাৰিব আৰু ইয়াতে আপোনালোকৰ 55% মাৰ্ক থাকিব লাগিব ইয়াৰ লগতে ওয়াকিং ইন interaction a relaxation 5% minimum qualification marks shall be admissible তো আপোনালোকৰ যিসকল SC STP STH OBC NCL category candidate তেওঁলোকে 5% কৈ ৰিলেক্সন পাই যাব মানে 50% হলেও আবেদন কৰিব পাৰিব তো ইন্টাৰেষ্টেড পাৰসন সকলে ইয়াতে আপোনালোকে ওয়াক ইন ইন্টাৰভিউ দিব লাগিব মেকানিক্যাল সিভিল আৰু ইলেক্ট্ৰিকেলৰ পোষ্টৰ কাৰণে 29 জুলাইত
ইণ্টাৰভিউ লোৱা হ'ব আৰু কেমিকেল এণ্ড ইনষ্ট্ৰুমেণ্টেশ্যন যিটো পোষ্ট সেই পোষ্টকেইটাৰ কাৰণে 30 জুলাইত ইণ্টাৰভিউ লোৱা হ'ব টাইমিংটো মেনশ্যন কৰা হৈছে 9 বজাৰ পৰা ৱাক ইন ইণ্টাৰভিউ আৰম্ভ হ'ব আবেলি 3 বজালৈকে ৱেবছাইট দিয়া হৈছে আপোনালোকে ৰেজিষ্টাৰ কৰি ল'ব যিসকল NATS 2.0 কেণ্ডিডেট তেওঁলোকে প্ৰথম যিটো ৱেবছাইট দিয়া হৈছে এই ৱেবছাইটটোত গৈ ৰেজিষ্টাৰ কৰিব লাগিব মেণ্ডেটৰী আৰু বাকি যিসকল NAPS কেণ্ডিডেট তেওঁলোকে সেকেন্ড যিটো ৱেবছাইট আছে সেই ৱেবছাইটটোত গৈ ৰেজিষ্টাৰ কৰি ল'ব ৱেবছাইট কেইটা আপোনালোকে ভিডিঅ'ৰ ডেসক্ৰিপচন বক্সত পাই যাব তাতে ক্লিক কৰি ৰেজিষ্টাৰ কৰি ল'ব পাৰিব আৰু যিটো ৱাক ইন ইণ্টাৰভিউ ভেনুটো ইয়াতে দিয়া হৈছে এই এড্ৰেছত গৈ আপোনালোকে ডেটৰ মতে গৈ ৱাক ইন ইণ্টাৰভিউটো এটেন্ড কৰি ল'ব ইন্টাৰেষ্টেড পাৰসন সকলে যেতিয়া আপোনালোকে ইণ্টাৰভিউ দিবলৈ যাব লগত কিছুমান ডকুমেন্ট লৈ যাব লাগিব ডকুমেন্টসমূহ হৈছে 10 পাছৰ মাৰ্কশিট আৰু আপোনালোকৰ পাছ সাৰ্টিফিকেট 12 পাছৰ মাৰ্কশিট পাছ সাৰ্টিফিকেট ডিপ্লোমা ITI সকলে মাৰ্কশিট আৰু পাছ সাৰ্টিফিকেট লৈ যাব লাগিব বায়োডাটা নিব লাগিব বায়োডাটা ফৰমেটটো তলত দিয়া হৈছে মই আপোনালোকক দেখাই দিম সেইমতে বায়োডাটাখন বনাই নিব লাগিব কপি অফ বেংক পাছবুকৰ কপি এটা লৈ যাব এড্ৰেছ প্ৰুফৰ কপি লৈ যাব আধাৰ কাৰ্ড তাৰ পিছতে পান কাৰ্ডৰ কপি নিব লাগিব লেটেষ্ট কালাৰ পাসপোৰ্ট সাইজৰ ফটোগ্ৰাফ 4 কপি নিব লাগিব কাষ্ট সাৰ্টিফিকেট লৈ যাব লগত জেনেৰেল সকলে নেলাগে বাকি সকল কাষ্টৰ কাষ্ট সাৰ্টিফিকেট লৈ যাব লাগিব ইয়াৰ লগতে মেডিকেল ফিটনেস সাৰ্টিফিকেট নিব লাগিব গভৰ্নমেন্ট ডক্টৰ অৰিজিনাল হ'ব লাগিব গভৰ্নমেন্ট ডক্টৰে লিখি দিয়া মেডিকেল ফিটনেস সাৰ্টিফিকেট অৰিজিনাল কপিটো লৈ যাব তাৰ পিছতে 16 ডিজিট NATS 2.0 ৰেজিষ্টাৰ নম্বৰ তো আপোনালোকক যেটো মই ওপৰত ৱেবছাইট দেখালো NATS 2.0 সকলৰ কাৰণে তো তেওঁলোকে ৰেজিষ্টাৰ কৰি যেটো ৰেজিষ্ট্ৰেচন নম্বৰ পাব সেই 16 ডিজিটৰ ৰেজিষ্ট্ৰেচন নম্বৰটো লৈ যাব আৰু NAPS সকলে 11 ডিজিটৰ ৰেজিষ্ট্ৰেচন নম্বৰটো লৈ যাব লাগিব ইয়াতে আপোনালোকে যদি এই জবটোৰ বিষয়ে ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে বা আপোনালোকৰ যদি কিবা ডাউট আছে ক্লিয়াৰ কৰিব বিচাৰে মেইল দিয়া হৈছে মেইলত আপোনালোকে মেইল কৰি পেলাই ক্লিয়াৰ কৰি ল'ব পাৰিব আৰু ইয়াতে যোনটো বায়োডাটা আপোনালোকক বনাব দিছে প্ৰথম যোনটো লিংক আছে তাত ক্লিক কৰি বায়োডাটা ফৰমেটটো চাই ল'ব পাৰিব ভিডিঅ'ৰ ডেসক্ৰিপচনত দিয়া থাকিব আৰু ইয়াৰ লগতে এডভাৰটাইজমেন্ট ডিটেইলছ আৰু অফিচিয়েল ৱেবছাইটতো ভিজিট কৰিব পাৰিব তো আপোনালোকে যেটো বায়োডাটা ফৰমেট আছে এনেদৰে আপোনালোকৰ ডাউনলোড কৰি ল'ব এটো প্ৰিন্ট আউট কৰি ইয়াতে গুটেখিনি আপোনালোকে ফিল কৰি ল'ব তো এটো ফৰমেটত আপোনালোকে বায়োডাটাখন বনাই নিব লাগিব ভিডিঅ'ৰ ডেসক্ৰিপচনতে লিংকটো পাই যাব তাৰ পৰা ফৰমেটটো ডাউনলোড কৰি ল'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সেটেন ক্ৰেডিট কেয়াৰৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ৰিজনেল HR বিভাগত পোষ্টটো মুকলি কৰিছে সিনিয়ৰ এক্সিকিউটিভ আৰু এসিস্টেন্ট মেনেজাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে জব লোকেশনটো হৈছে বঙাইগাঁও আৰু বৰপেটা লোকেশনত এই পোষ্ট কেটা মুকলি কৰিছে কোৱালিফিকেশন MBA ইন HR বিচৰা হৈছে আৰু ইয়াৰ কাৰণে মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব এক্সপেৰিয়েন্স থকা সকলে প্ৰিফাৰেড পাই যাব ফেচাৰ মে এপ্লাই ফেচাৰ সকলেও আবেদন কৰিব পাৰিব প্ৰিফাৰেন্স দিয়া হ'ব যিসকল লোৱাৰ আসামৰ কেণ্ডিডেট তেওঁলোকে যদি আবেদন কৰে তেওঁলোকে প্ৰিফাৰেন্স পাই যাব স্যালাৰি বেস ইন দা ইন্ডাষ্ট্ৰি আন্ডাৰত এটা যথেষ্ট পৰিমাণৰ ভাল স্যালাৰি আপোনালোকক দিয়া হ'ব আৰু ইমিডিয়েট জয়নাৰ সকলে যিসকলে ইমিডিয়েট জয়নিং কৰিব শৰ্ট নোটিস পিৰিয়ড কেণ্ডিডেট তো তেওঁলোকে প্ৰিফাৰেড পাই যাব জবটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 16 জুলাইলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জেনেৰিক আৰ্ট মেডিচিন প্ৰাইভেট লিমিটেড পোষ্টটো মুকলি কৰা হৈছে এৰিয়া সেলছ হেডৰ বিভাগত বঙাইগাঁও লোকেশনত এক্সপেৰিয়েন্স থাকিব লাগিব ফাৰ্মা হেলথ কেয়াৰ সেলছৰ ওপৰত যিসকলৰ এক্সপেৰিয়েন্স আছে এইখিনিৰ ওপৰত তেওঁলোকে যদি আবেদন কৰে প্ৰিফাৰেড পাই যাব ৰেসপন্সিবিলিটিজ সমূহ মেনশ্যন কৰি দিয়া হৈছে এবাৰ চাই ল'ব এট্ৰেক্টিভ ইনসেন্টিভ এণ্ড কেৰিয়াৰ গ্ৰোথ অপৰচুনিটি আপোনালোকক দিয়া হ'ব এই জবটো কৰাৰ বাবদ তো যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে এট্ৰেক্টিভ ইনসেন্টিভ আৰু কেৰিয়াৰ গ্ৰোথ অপৰচুনিটি পাই যাব তো যিসকল আগ্ৰহী হয় পোষ্টটোৰ কাৰণে ইয়াতে দুটাকৈ মেইল দিয়া হৈছে যিকোনো এটা মেইলত আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 17 জুলাইলৈকে পোষ্ট কেটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জেকসন এণ্ড কামিন্স প্ৰডাক্টছৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে
গ্ৰেজুৱেট প্ৰফেচনেল চেলছ এণ্ড মাৰ্কেটিঙৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে দুচকীয়া বাহন থাকিব লাগিব জব লোকেশ্যনটো হৈছে মাজৰ লোকেশ্যন ইন আছাম এণ্ড নৰ্থ ইষ্ট যিসকল আগ্ৰহী হয় এই পোষ্টটোৰ কাৰণে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো হোৱাটছআপ নম্বৰ দিয়া হৈছে 9287951375 এই নম্বৰটোত হোৱাটছআপৰ যোগেৰে আপোনালোকৰ আপডেটেড বায়োডাটা বা পাছপোৰ্ট সাইজৰ ফটো তো আপডেটেড ৰিজিউমৰ লগতে পাছপোৰ্ট সাইজৰ ফটোগ্ৰাফ সেন্ড কৰি এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 16 জুলাইলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব তো এতিয়া আপোনালোকে 2 নম্বৰ যেটো জব আছিলে এই 2 নম্বৰ জবটোৰ কাৰণে আপোনালোকে কেনেকৈ অনলাইন ৰেজিষ্ট্ৰেচন কৰিব পাৰিব মই আপোনালোকক দেখাই দিম যেটো হেন্ডিক্যাপৰ জব হয় ইয়াতে আপোনালোকে লিংকটো যেটা ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এনেদৰে আপোনালোকৰ এটা গুগল ফৰ্ম আহি যাব ইয়াতে জবটোৰ বিষয়ে চাই ল'ব পাৰিব আৰু চেক হেয়াৰ ফৰ লোকেশ্যনত ক্লিক কৰিলে লোকেশ্যনটো আপোনালোকৰ দেখাই দিব অলপ স্ক্ৰল ডাউন কৰি তললৈ আহিব ইয়াতে আহি আপোনালোকে প্ৰথম ভৰাব লাগিব ক্যান্ডিডেট জনৰ নেম তো ফুল নেমটো ইয়াতে ফিল কৰিব তাৰ পিছতে আপোনালোকৰ জেন্ডাৰটো ফিল কৰিব ইয়াৰ পিছতে এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন নম্বৰ তো আপোনালোকৰ এমপ্লয়মেন্ট এক্সচেঞ্জ কাৰ্ডখন থাকিব লাগিব আৰু তাৰ যেটো ৰেজিষ্ট্ৰেচন নম্বৰ ইয়াতে ফিল কৰিব লাগিব ইয়াৰ পিছতে খুদা হৈছে এডুকেশনাল কোৱালিফিকেশন তো আপোনালোকে এডুকেশনাল কোৱালিফিকেশন কিমানলৈকে পাস কৰিলে বা কিমানলৈকে পঢ়িলে ইয়াতে এখন লিষ্ট দিয়া আছে চাই পেলাই আপোনালোকে যিমানলৈকে পঢ়া যদি ইয়াতে আছে সেইমতে টিক কৰিব ইয়াৰ পিছতে আপোনালোকে ভৰাব লাগিব আপোনালোকৰ ডেট অফ বাৰ্থটো ইয়াতে ফিল কৰিব তাৰ পিছতে ডিস্ট্ৰিক্টটো আপোনালোকে চয়েস কৰি দিব কোন ডিস্ট্ৰিক্টৰ হয় আপোনালোকে তাৰ পিছতে আহিব প্ৰিফাৰ্ড প্লেস অফ পোষ্টিং তো আপোনালোকে কোনটো প্লেসত পোষ্টিং কৰিব বিচাৰে গুৱাহাটী অসম আউটসাইড আসাম তো আপোনালোকে যিকোনো এটা লোকেশ্যন এটা সিলেক্ট কৰি দিব যেটো আপোনালোকৰ কমফৰ্টেবল হয় ইয়াৰ পিছতে মোবাইল নম্বৰ এটা ফিল কৰিব লাগিব আপোনালোকৰ যেটো এক্টিভ কন্টাক্ট নম্বৰ সেই নম্বৰটো এতে ফিল কৰিব তাৰ পিছতে আপোনালোকৰ ইমেইল আইডিটো ফিল কৰিব ইয়াৰ পিছতে এক্সপেৰিয়েন্স খুদা হৈছে আপোনালোকৰ প্লিজ ৰাইট ইন্ডাষ্ট্ৰি এণ্ড ইয়াৰ এক্সপেৰিয়েন্স আপোনালোকৰ কি ইন্ডাষ্ট্ৰিৰ ওপৰত এক্সপেৰিয়েন্স আছে সেই ইন্ডাষ্ট্ৰি নেমটো লিখিব আৰু কিমান বছৰ এক্সপেৰিয়েন্স আছে ইয়াতে মেনশন কৰি দিব ইয়াৰ পিছতে খুদা হৈছে আৰ ইউ পাৰ্সনেল উইথ ডিসেবিলিটি পিডব্লিউডি যদি হয় ইয়েস কৰিব আৰু যদি নহয় নো কৰিব ইয়াৰ পিছতে ডিজায়াৰ্ড সেক্টৰটো ইয়াতে মেনশন কৰি দিব আৰু সাবমিট অপচনত ক্লিক কৰি আপোনালোকে 2 নম্বৰ যেটো পোষ্ট সেই পোষ্টৰ কাৰণে অনলাইন ৰেজিষ্ট্ৰেচন কৰিব পাৰিব তো এনেদৰে আপোনালোকে 2 নম্বৰ যেটো হেন্ডিক্যাপৰ পোষ্ট হয় এই পোষ্টৰ কাৰণে অনলাইন ৰেজিষ্ট্ৰেচন কৰি ল'ব অতি সোনকালে সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট যদি এই চাকৰিসমূহ আপোনালোকৰ বাবে উপকাৰী হয় ভিডিওটো লাইক কৰিব আৰু আপুনি যদি আমাৰ চেনেলত নতুনকৈ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ